Hello students, welcome to Oasis Eduzone where we bring to you your favorite daily newspaper analysis. So for today, 9th July 2024, we have to cover all these important news articles. Okay. বেছিভাগ আজি ইকনমিকৰ ওপৰতে বেছি কনসেপ্ট নিউজপেপাৰত আছিলে so I have covered it so that static আপোনাৰ লগত revision হৈ থাকক because ইকনমিত আপোনাৰ কাৰেণ্টত যিয়ে নহওক base is static, right? So let's start today's newspaper analysis. So আমাৰ যোনটো ফাৰ্ষ্ট নিউজ হয় সেইটো হয় গিগ ৱৰ্কাৰ্ছ কিয় আছে নিউজত because Karnataka became the second state after Rajasthan to come up with legislation with gig workers, right? তো এতিয়া আমি জানিব লাগিব আমাৰ কি বিষয়ত gig worker এতিয়া state PCSত কেতিয়াবা আহিব পাৰে যে Karnataka became the first state no Karnataka second state first state কোন হয় Rajasthan already legislation আনিছে for gig worker এতিয়া Karnataka legislation আনিছে কাৰ কাৰণে gig worker তো এতিয়া gig worker টো কি হয় আমি চাওঁ actually এতিয়া gig worker okay first of all let's see যে gig worker কি হয় তো as per code on social security 2020 gig worker is a person who performs work or participate in a gig work arrangement and earns from such activity outside the traditional employer employee relationship মানে এই যে আমি কেতিয়াবা এটা ফ্ৰী এইটো অনলাইন চিষ্টেমে ধৰক ফ্ৰীলান্সাৰ বুলি যে কওঁ আমি কন্টেন্ট বনাই যোনে সিহঁতৰ টেম্পৰাৰী এইবোৰ এমপ্লয়মেণ্ট থাকে ন টাইপটো কি টেম্পৰাৰী আপুনি যদি কোনোবা ইভেন্ট পাইছে আপুনি টেম্পৰাৰী বেচিছ ইভেন্টটো আপোনাক যদি কয় আপুনি ইভেন্টটো পুৰা অৰ্গেনাইজ কৰিব এণ্ড যিমান দিন অৰ্গেনাইজেশ্যন সেইবোৰ কাম চলি থাকিব ইভেন্টলৈকে ইউ উইল হেভ দ্য পেমেণ্ট ৰাইট তো সেইবোৰ গিগ ৱৰ্কাৰ মানে বুজি ল'ব আৰু যে টেম্পৰাৰী ৱৰ্কাৰ যোনে থাকে স্পেচিফিক এটা দায়িত্ব দিয়া হয় প্ৰজেক্ট অৰিয়েণ্টেড কাম হয় নে নহয় যে এটা আপোনাৰ ধৰক আপোনাৰ এটা কোম্পানী আছে এপ এটা ডেভেলপ কৰিব লাগে এণ্ড আপুনি হায়াৰ কৰিলে এপ ডেভেলপাৰক যে তুমিটো কৰি দিয়া আপুনিটো কৰি দিয়ক মই আপোনাক পইচা দিম এণ্ড তাৰপিছত আৰু কাম নাই তাৰ তেনেকুৱা ফ্ৰীলান্সিঙত থাকে আজিকালি কণ্টেণ্ট ক্ৰিয়েটৰত থাকে হয় নে নহয় দেন অনলাইন বহুত বস্তু ফেচিলিটি থাকে এই আজিকালি যিমান আপোনাৰ প্ৰগ্ৰামবোৰ চলায় অলপ দিনৰ কাৰণে মানুহক হায়াৰ কৰে নহয় জিম কোচিং চেণ্টাৰ এডুকেশ্যন চেক্টৰতো যদি আপুনি চায় কিছুমান বস্তু প্ৰিলিমছৰ ক্ৰেছ কোৰ্চ কিবা চলাইছে সেইটোৰ কাৰণে এটা টিচাৰক হায়াৰ কৰিছে ফৰ চাম ডেজ অনলি চ' ডেট যিমান দিন ক্ৰেছ কোৰ্চ চলি আছে সিমান দিনলৈকে তো সেইটো আমাৰ বেচিকেলি ৰিটেইল ট্ৰেড এণ্ড চেলছৰ ক্ষেত্ৰতো ৱৰ্কফ'ৰ্চ ইউজ হয় চবতকে বেছি দেন ট্ৰান্সপৰ্টেশ্যন থাৰ্ড কি ফাইনেন্স এণ্ড ইঞ্চুৰেঞ্চ দেন মেনুফেকচাৰ এডুকেশ্যনত চবতকে কম বিকজ ফেকাল্টি থাকে চ' গিগ ৱৰ্কফ'ৰ্চটো আমাৰ চবতকে বেছি ক'ত হয় ৰিটেইল ট্ৰেড এণ্ড চেলছত অ'কে তো এজ পাৰ কোড on social security 2020 gig worker কি হয় a person who participate in gig arrangement and earn from such activity earn কৰে obviously and outside traditional employer employee relationship নাথাকে তো এতিয়া যেতিয়া ট্ৰেডিশ্যনেল বস্তুটো নাথাকে তেখেতৰ বহুত প্ৰব্লেম হ'ব ন ফ্লাকচুৱেট হৈয়ে থাকিব সিহঁতৰ ইকনমিক ষ্টেবিলিটি ফিনান্সিয়েল চিকিউৰিটিটো নাথাকে বিকজ আজি কাম আছে কাইলৈ কাম নাই তেতিয়াহ'লে কেনেকুৱা হ'ব তো চিকিউৰিটি নাই হেল্থ ইঞ্চুৰেঞ্চ নাই এনেজনে প্ৰাইভেট চেক্টৰ হওক বা গভৰ্ণমেণ্ট চেক্টৰ দে হেভ দ্য ৰেগুলাৰ চেলাৰী ৰাইট সিহঁতৰ এটা নিজৰ চিকিউৰিটি থাকে ইকনমিক ফিনান্সিয়েল এণ্ড অলছ' হেল্থ ৱাইজ ইঞ্চুৰেঞ্চ এইবোৰ প্ৰগ্ৰাম থাকে তো এইকাৰণে গিগ ৱৰ্কাৰৰ কাৰণেও গভমেণ্টে এইবোৰ লেজিছলেশ্যন লৈ থাকে যাতে সিহঁতৰ প্ৰব্লেমছ চেলেঞ্জেছবোৰ এড্ৰেছ কৰিব পাৰে চ' ৰিচেণ্টলি যোনটো আমাৰ কৰ্ণাটকাই আনিছে ফৰ দ্য চেম ৰিজন টু ৰেগুলেট দ্য ছ'চিয়েল চিকিউৰিটি এণ্ড ৱেলফেয়াৰ অফ প্লেটফৰ্ম বেছড গিগ ৱৰ্কাৰ right by creating a board and welfare fund and grievance cell যাতে board grievance cell কিবা challenges থাকিলে address কৰিব welfare fund also যাতে scheme ইবোৰ initiative ল'ব পাৰে হয় নে নহয় তো gig worker পৰাই আহে আমাৰ term gig economy gig economy মানে কি হয় a free market system in which temporary position are common obviously এটা temporary position হয় আমাৰ হয় নে নহয় ফ্ৰীলান্সাৰ কওক তাৰপিছত এইবোৰ কন্টেন্ট ৰাইটাৰ এপ ডেভেলপাৰ তেনেকুৱা বহুত আমাৰ টেম্পৰাৰী কাৰণে হায়াৰ হয় তো in which temporary position are common and organization contract with independent worker for short term engagement সেই যোনটো মই বুজালো চেম কথা তো সেইটোতে যোনটো এৰেঞ্জমেণ্ট হয় সেইটোক আমি কওঁ গিগ ইকনমি ৰাইট তো আমাৰ ইণ্ডিয়া গিগ ইকনমি বাঢ়ি আছে এজ পাৰ 2022 নীতি আয়োগৰ ৰিপৰ্টৰ accordingly কি হয় ইণ্ডিয়া will have 23.5 million gig worker by
2029 and 30 আপোনালোকে চাইছে চাগে আজিকালি সেলফ এমপ্লয়েড হ'ব কাৰণে সবে গিগ ইকনমিটো প্ৰেফাৰো কৰে নিজৰ এটা টাৰ্মছ এণ্ড কণ্ডিশ্যন থাকে হয় নে নহয় মানে ধৰক অফিচত গ'লে অফিচত যোৱা অহা যোৱা বস্তু এতিয়া ঘৰৰ পৰা আপুনি অনলাইনো বহুত বস্তু বহুতে কাম কৰে হয় নে নহয় এই আপোনাৰ অনলাইন প্লেটফৰ্ম ইনষ্টাগ্ৰামৰ থ্ৰু যেনেকুৱা বিজনেছ কৰে তো সিহঁতৰ যিমান দিন চেল আপুনি চাবচোন কিবা পূজা আহিলে বিহু স্পেচিয়েল কিবা এটা লঞ্চ কৰিব তাৰপিছত সিহঁতৰ আকৌ জব নাথাকিলেও কিন্তু তেনেকুৱা কৰি থাকে ন গিগ ইকনমি পাৰ্ট অফ গিগ ইকনমি অনলি দে আৰ মোৰ ইণ্ডিপেণ্ডেণ্ট ৰাইট চ' তেনেকুৱা কাৰণে বাঢ়িব এইটো হয় নে নহয় দেন the code on social security 2020 contains a separate section on gig economy and imposes an obligation on gig employer to contribute a social security fund to be handled by government lead board obviously চবেতো ৰিটাৰ্ণটো কিবা এটা বস্তুটো আমাক দিব লাগিব তো সেইটো আমাৰ কোড অফ ছ'চিয়েল চিকিউৰিটি আমাৰ কি ডিফাইন কৰে গিগ ৱৰ্কাৰ কি এইটোও ক'লে আমাক আৰু তাৰ আণ্ডাৰত এটা অব্লিগেশ্যন আছে যে গিগ ইকনমিৰ যোনটো এমপ্লয়াৰ হয় যোনে গিগ ৱৰ্কাৰ হয় তেখেতে কণ্ট্ৰিবিউট কৰিব লাগিব টুৱাৰ্ডছ হোৱাট ছ'চিয়েল চিকিউৰিটি ফাণ্ড যোনটো আমাৰ হেণ্ডেল কাৰ দ্বাৰা কৰা যায় গভৰ্ণমেণ্ট লিড বৰ্ড অ'কে এইবোৰ গভৰ্ণমেণ্ট ইনিচিয়েটিভ মিনছ এতিয়া গিগ ৱৰ্কাৰৰ কাৰণে অবভিয়াছলি লেজিছলেশ্যনটো আহি আছে কিন্তু এনে কি আছে গভৰ্ণমেণ্ট ইনিচিয়েটিভ গিগ ৱৰ্কাৰৰ কাৰণে তো ছ'চিয়েল চিকিউৰিটি ফাণ্ড যেতিয়া সিহঁতে কণ্ট্ৰিবিউট কৰিব দেন দেট উইল বি ইউজ টুৱাৰ্ডছ দেয়াৰ ৱেলফেয়াৰ অনলি right then code of wages 2019 provide for universal minimum wage and floor wage across organized unorganized including gig worker আমাৰ যোনটো code on wages আছে 2019 তাতে মিনিমাম ৱেজ যে এটা হ'বই লাগিব তাতকে কম আপুনি দিব নোৱাৰে সেইটো ফ্ল'ৰ ৱেজ আমাৰ অৰ্গেনাইজড অলছ' অৰ্গেনাইজ ছেক্টৰো তাতে ইনক্লুড আছে চ' আনঅৰ্গেনাইজডত আপুনি গিগ ৱৰ্কাৰো আহিয়ে যাব হয়নে দেন ৰাজস্থান এছেম্বলি ৰিচেণ্টলি পাছড এ বিল এইমড এট এক্সটেণ্ডিং ছ'চিয়েল চিকিউৰিটি বেনিফিটো এনেতো পাছ কৰিছে লেজিছলেশ্যন এতিয়া ছ'চিয়েল চিকিউৰিটি এক্সটেণ্ড যাতে কৰিব পাৰে টুৱাৰ্ডছ গিগ ৱৰ্কাৰ ৰাজস্থানে পাছ কৰিছে right so first state হল আমাৰ ৰাজস্থান then কৰ্ণাটক okay second state to work towards gig worker so then let's revise quickly the keywords কৰ্ণাটকা ৰাজস্থান গিগ ৱৰ্কাৰ ছ'চিয়েল চিকিউৰিটি ৱেলফেয়াৰৰ বাবে যাতে এটা ৱেলফেয়াৰ ফাণ্ড এইকাৰণে গভৰ্ণমেণ্টৰ অলৰেডি কোড অন চিকিউৰিটি ছ'চিয়েল চিকিউৰিটি 2020ৰ আণ্ডাৰত ছ'চিয়েল চিকিউৰিটি ফাণ্ডৰ এটা ইনিচিয়েটিভ আছে দেন কোড অন ৱেজেছ 2019ত ৱেজ এণ্ড মিনিমাম ৱেজ এণ্ড ফ্ল'ৰ ৱেজ এটা দিয়াই আছে ফৰ বহুত অৰ্গেনাইজড এণ্ড আনঅৰ্গেনাইজড গিগ ইকনমি কোনে হয় যোনে নিজে কাম কৰে পাৰ্টিচিপেট কৰে ইন এ গিগ ৱৰ্ক এৰেঞ্জমেণ্ট এণ্ড আউটছাইড দ্য ট্ৰেডিশ্যনেল ৰিলেশ্যনশ্বিপ অফ এমপ্লয়াৰ এণ্ড এমপ্লয়ী ৰাইট ফ্ৰী মাৰ্কেট চিষ্টেম হয় শ্বৰ্ট টাৰ্ম এংগেজমেণ্ট হয় ইণ্ডিপেণ্ডেণ্ট ৱৰ্কাৰ হয় আৰু অহা টাইমত আৰু বাঢ়িব ইণ্ডিয়াত হয়নে নহয় চ' দিছ ৱাজ দ্য নিউজ চ' উই হেভ কভাৰ্ড দ্য বেচিক কনচেপ্টছ ৰিগাৰ্ডিং গিগ ৱৰ্কাৰ ৰাইট এতিয়া নেক্সট হ'ল কেবিনেট কমিটি কিয় নিউজত আছে বিকজ ৰিচেণ্টলি আমাৰ ইউনিয়ন গভৰ্ণমেণ্টে কনষ্টিটিউট কৰিলে কি এইট কেবিনেট কমিটি অ'কে নতুন গভৰ্ণমেণ্ট ফৰ্ম হ'ল তো এতিয়া আমাৰ কনষ্টিটিউট হ'ল 8টা কেবিনেট কমিটি অ'কে উইথ দ্য কেবিনেট কমিটি অন ইকনমিক এফেয়াৰ গেটিং 3 নিউ ফেচেছ এণ্ড এপইণ্টমেণ্ট অফ কমিটি অফ কেবিনেট এণ্ড কেবিনেট কমিটি অন চিকিউৰিটি টু ৰিমেইন আনচেঞ্জ মানে তাতে একো চেঞ্জ অহা নাই তো আমি চাওঁ কি 8টা কেবিনেট কমিটিজ ফৰ্ম হৈছে এটা হ'ল ইকনমিক এফেয়াৰ্ছ হ'লে নহয় এটা এপইণ্টমেণ্ট কমিটি অফ কেবিনেট এটা কেবিনেট কমিটি অন চিকিউৰিটি এটা অন একমডেশ্যন আৰু এটা কেবিনেট কমিটি অন পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ এটা কেবিনেট কমিটি অন পলিটিকেল এফেয়াৰ এটা কেবিনেট কমিটি অন ইনভেষ্টমেণ্ট এণ্ড গ্ৰ'থ আৰু এটা অন স্কিল এমপ্লয়মেণ্ট এণ্ড লিভলিহুড ৰাইট তো আমি ছুপাৰ কেবিনেট কোনটোক কওঁ ছুপাৰ কেবিনেট কাক কওঁ আমি কেবিনেট কমিটি অন পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ ৰেফাৰ টু এজ ছুপাৰ কেবিনেট অ'কে তো এই 8টা আমাৰ কেবিনেট ফৰ্ম কৰা হৈছে তো ৰিচেণ্ট চেঞ্জেছ কি আনিছে গভৰ্ণমেণ্টে কৈছে যে হোম মিনিষ্টাৰ ইজ দ্য চ'ল কেবিনেট মেম্বাৰ টু ফিচাৰ অন অল দিছ পেনেল অ'কে হোম মিনিষ্টাৰ কি হ'ব আমাৰ ইজ দ্য চ'ল কেবিনেট মানে কেবিনেট মেম্বাৰ গোটেইখিনি যিমান কমিটি আছে তাতে হোম মিনিষ্টাৰ থাকিবই অন অল দিছ পেনেলছ অ'কে এণ্ড দ্য প্ৰাইম মিনিষ্টাৰ হেড অল 6 কমিটিজ 6টা কমিটিত আমাৰ প্ৰাইম মিনিষ্টাৰ হেড কৰিব বাট কোনটো বাদ হ'ব
এটা হল accommodation আৰু এটা হল parliamentary affairs মানে super cabinet যোনটো হয় আৰু committee on accommodation যোনটো হয় that is this one committee on this and cabinet committee on parliamentary affairs এই দুটাত head নকৰে but বাকী ছটা কমিটিত কোনে head কৰিব prime minister, right? And no change has been made in appointment committee which is headed by appointment committee একো change হোৱা নাই which is already headed by prime minister and where the home minister is the sole member. Okay, so এইটো মনত ৰাখিব যে appointment committee also obviously six committee under to appointment committee আহে and home minister is the sole member. এইটো আগতেও আছিলে, এইটো নহয় যে এতিয়া আহিছে, এইকাৰণে no change has been made, right? And this is the these two are recent changes, right? So এতিয়া cabinet committee কি হয় আপোনাক যদি সুধে cabinet committee কিবা মানে নতুন নেকি টাৰ্ম নহয়, cabinet committee is a subset of union cabinet only consisting of selected union cabinet union minister হয় নে নহয়, এটা এটা দায়িত্ব দিয়া হয়, right? তো এই committees বোৰ কিয় establish কৰা হয় to streamline decision making, dividing responsibilities হয় নে নহয় on the principle of division of labor and effective delegation. আপোনাৰ যদি এটা ইভেন্ট হৈ আছে, আপোনাৰ ঘৰত ধৰক এটা ফেষ্টিভেল বা কাৰোবাৰ বিয়া হৈ আছে, বাৰ্থডে হৈ আছে, আমি এটা এটা মানুহক এটা এটা ৰেচপনচিবিলিটি দিওঁ, তেতিয়া সেইটো কামটো কি ধুনীয়াকে হয়। এজন মানুহে যদি চব কৰে তো সেইটোতো ভাল নহ'ব, 100% এফিচিয়েঞ্চি নাথাকে সেইটো বস্তুত। তো ইট অলছ' ৱৰ্কছ দ্য ছেইম ৱে। কেবিনেট কমিটিত আমি বেলেগ বেলেগ ডিপাৰ্টমেণ্টত বেলেগ বেলেগ এটা আমাৰ ডিচিশ্যন মেকিং ৰেচপনচিবিলিটি আমি ডিভাইড কৰোঁ। অ'কে, চ' কেবিনেট কমিটি কেইটা টাইপৰ হয়, দুটা। এটা হয় ষ্টেণ্ডিং, যোনটো আমাৰ পাৰ্মানেণ্ট নেচাৰ হয়, এটা হয় এডহক, যোনটো টেম্পৰাৰী নেচাৰ হয়। ধৰক এতিয়া কিবা ডিজাষ্টাৰ চলি আছে, সেইকাৰণে অলপ টাইমৰ কাৰণে লাগে, চ' এডহক কমিটি এটা আমাৰ ফৰ্ম হয়। অ'কে, দেন they are extra constitutional in nature, right? And the rules of business provide for their establishment. Here cabinet committee establishment to quote mention as a rule of business. And the executive of India works under government of India, executive of India to cabinet committee, in this case cabinet committee works under government of India transaction of business rule 1961. আৰু এই ৰুলটো কোনটোৰ আণ্ডাৰৰ পৰা আহে, আৰ্টিকল আমাৰ 77, যোনটো কি কয় যে প্ৰেচিডেণ্ট কেন মেক ৰুল ফৰ স্মুথ গভৰ্ণমেণ্ট অপাৰেশ্যন এণ্ড assign টাস্ক among the minister. Okay, assign task among minister. So cabinet is a subset of union cabinet, right? Then committees are established to for the streamline decision making, division of labor, effective delegation. কেটা টাইপ হয়, standing হয়, ad hoc হয়, right? Extra constitutional in nature হয়, আৰু establishment to ক'ত আছে, rules of business. So basically আমাৰ executive of India in this case, that is the cabinet committee works under government of India transaction of business rules, and এই rules কেইটা ক'ৰ পৰা আহে, article 77 part 3, right? Which says কি কয়, president makes rule for smooth government operation and assign task among minister. President মন দিব, not prime minister. Okay, so these are in news regarding cabinet committee. We have seen the cabinet committee, right? Decide কোনে কৰে, prime minister, obviously according to experience এনেকুৱা। আৰু committee generally cabinet members থাকে, but বেলেগ non cabinet memberও present হ'বই পাৰে, হয় নে নহয়? এইটোতো নহয় যে কোনো বেলেগে থাকিবই নোৱাৰে, তো তেনেকুৱা বস্তু। অ'কে, তো ইউজুৱেলি 3টাৰ পৰা 8টা কেবিনেট কমিটি সেনেকুৱা। এবাৰ আমাৰ 8টা কেবিনেট কমিটি ছেটআপ হ'ল, মনত থাকিব। These are this, and আমাৰ চেঞ্জ কি হ'ল, হোম মিনিষ্টাৰ ইজ দ্য চ'ল কেবিনেট মেম্বাৰ অন অল দিজ পেনেলছ, আৰু প্ৰাইম মিনিষ্টাৰে কিমানটা কমিটি হেড কৰিব, 6, এক্সেপ্ট একমডেশ্যন এণ্ড পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ ৱালা। অ'কে, দেন আমাৰ নেক্সট নিউজ হ'ল সামায়াপুৰম টেম্পল। এজ আৰ্ট এণ্ড কালচাৰত টেম্পলছ আপোনাৰ চিলেবাছত ডিৰেক্টলি আছে, চ' উই হেভ টু ন' এবাউট দ্য টেম্পলছ, ৰাইট? নিউজত আছে। তো নিউজত একচুৱেলি কি হ'ল, দ্য হিন্দু গ্ৰুপ অফ পাব্লিকেশ্যন হেজ ৰিলিজড এ কফি টেবল বুক টাইটেল Samayapuram, The Sacred Seat of Shakti, authored by Brinda Ramanan. এইটো ষ্টেট পিচিএছত যদি কিবা সুধে সেইটো বেলেগ, বৃন্দা ৰামানন, which explored the history and cultural significance of Samayapuram temple dedicated to goddess Mariamam. Okay, তো মাৰিয়ামামক
গডেছক পূজা কৰে সামায়াপুৰম। তো এতিয়া আমি জানিলো এক্সাম পাৰ্চপেক্টিভৰ পৰা যে সামায়াপুৰম টেম্পল ক'ত আছে, কি অলপ হিষ্ট্ৰী হয়। অ'কে, তো ক'ত আছে? তিৰুচিৰাপল্লী তামিলনাডুত হয়। অ'কে, এছ'চিয়েটেড উইথ গডেছ মাৰিয়ামাম, যোনটো আমি বিলিভ কৰো যে এন ইনকাৰ্নেশ্যন অফ গডেছ দুৰ্গা, মহাকালী, আদি শক্তি অৰ নিশুম্বা সুধনি, মিনছ ফৰ্ম অফ গডেছ দুৰ্গাই অনলি ইনকাৰ্নেশ্যন। অ'কে, হিষ্টৰিকেল এভিডেন্স একো নহয় যে কেতিয়া কনষ্ট্ৰাকশ্যন ডেট কেতিয়া, বাট এইটো বিলিভ কৰা যায়, ইট ইজ কনচিডাৰ্ড যে ইট ইজ এক্সিষ্টেড ডিউৰিং চোলা পিৰিয়ড। আৰু এতিয়া যোনটো আমাৰ কাৰেণ্ট টেম্পল হয়, যোনটো পিকচাৰত, এইটো কাৰ দ্বাৰা বনোৱা গৈছিলে? বিজয়নগৰ কিং, নাম কি? that is Vijayaraya Chakravarti in 18th century. আৰু it is also one of the wealthiest temple of Tamil Nadu. Okay, and the Chithirai Ther Thiruvija, এইটো নাম যদি মনত নাথাকে, জাষ্ট আপুনি মনত মানে এক্সামত আহিলে জাষ্ট পিক্টোগ্ৰাফিক ক'ত বা দেখিছিলো আপুনি মাৰ্ক কৰিব পাৰিব ন। চ' দ্য চিত্তিৰাই থেৰ থিৰুভিজা কি হয়? এটা চেৰিয়ট ফেষ্টিভেলে হয়, ইন দ্য মান্থ অফ এপ্ৰিলত হয়। এপ্ৰিলক চিত্তিৰাই, so that's why the Chittirai Ther Thiruvija. Okay, major festival celebrated annually at this temple for 13 days starting on the first Tuesday of Tamil month কি? এপ্ৰিল around, that is the Chittirai. তো এইটোত কি কি মনত ৰখাৰ বস্তু আছে আমাৰ? that is the সামায়াপুৰম, কেতিয়াবা যদি অথৰ কোন? বৃন্দা ৰামানন। অকে, কাক পূজা কৰা হয় এই সামায়াপুৰম টেম্পলক? গডেছ মাৰিয়ামাম। অকে, এটা ইজ এন ইনকাৰ্নেশ্যন অফ গডেছ দুৰ্গা, মহাকালী, আদি শক্তি এণ্ড নিশুম্বা সুধনি। অকে, ক'ত আছে? তিৰুচিৰাপল্লী, তামিলনাডু। 12 about 1200 years old, right? Historical evidence নাই exact construction date কেতিয়া, but chola period ৰ পৰা exist কৰে। আৰু current যোনে temple কোনে বনাইছিল? বিজয়নগৰ king বিজয়ৰায়া চক্ৰৱৰ্তী, right? আৰু one of the wealthiest temple। and কি festival হয়? chariot festival এপ্ৰিলত যোনটো হয়, that is the চিথিৰাই ধেৰ থিজুভিজা, annually হয়। okay, so this was all about Samayapuram temple। Then our next news হ'ল balance of payment। নিউজত কিয় আছে? because India's current account registered a surplus in quarter 4, that is 2023 to 2024, right? তো এইটোতো হৈ গ'ল নিউজ। এতিয়া এইটোৰ কনচেপ্টটো আমাৰ BOP টো জানিব লাগিব, that is balance of payment। তো balance of payment কি হয়? is a systematic statement of all economic transaction of a country with the rest of the world during a specific period। অবভিয়াছলি এইকাৰণে আমি কেলকুলেশ্যনবোৰ যে কৰোঁ স্পেচিফিক পিৰিয়ডৰ কাৰণেই কৰোঁ, হয় নে নহয়? তো কিমান আমাৰ ইকনমিক ট্ৰানজেকশ্যন হ'ল আমাৰ কাণ্ট্ৰিৰ উইথ দ্য ৰেষ্ট অফ দ্য ৱৰ্ল্ড, এইটো এটা চিষ্টেমেটিক ষ্টেটমেণ্ট, মানে ষ্টেটমেণ্টটো কি হয়? বেলেঞ্চ অফ পেমেণ্ট। অ'কে, আৰু স্পেচিফিক পিৰিয়ড ইউজুৱেলি 1 year। অ'কে, তো যদি এটা কাণ্ট্ৰিত ট্ৰেড চাৰপ্লাছ হৈছে, অ'কে, আৰু ট্ৰেড ডেফিচিয়েট মানে কিবা কমিছে। চাৰপ্লাছ মানে কি? এক্সপৰ্টটো বেছি ইম্পৰ্টতকে, এক্সপৰ্ট হৈছে মানে আমি বিক্ৰী বেছি কৰিছো। বিক্ৰী মানে কি? আমাৰ পইচা বেছি আহিছে, ৰাইট? তো এইটো কি? চাৰপ্লাছ হৈ আছে। আৰু ডেফিচিয়েট মানে আমি ইম্পৰ্টটো আমাৰ বেছি হৈ আছে, মানে আমি বেলেগৰ পৰা কিনিছো, আমাৰ পইচাটো বাহিৰত গৈ আছে, বেলেগক আমি দি আছো। তো ডেট ইজ এ ডেফিচিয়েট। যদি বেছি হৈ যায় এইটো ডেফিচিয়েট হৈ যায়। আৰু যদি আমাৰ এক্সপৰ্টটো বাঢ়ি যায়, ডেট ইজ ট্ৰেড চাৰপ্লাছ, ৰাইট? আগত আমি চাম যে সদায় চাৰপ্লাছ হোৱাটো ভাল নহয়, আৰু সদায় ট্ৰেড ডেফিচিয়েট হোৱাটো বেয়া বুলি নহয়। অ'কে, দেয়াৰ ইজ আ বেলেঞ্চ ইন বিটুইন দিছ। চ' এইটো কি কৰে BOP-এ? ইট ৰিভিলছ দ্য ফিনান্সিয়েল এণ্ড ইকনমিক ষ্টেটাছ অফ এ কাণ্ট্ৰি। অবভিয়াছলি এইকাৰণে এইবোৰ আমাৰ কিমান ট্ৰানজেকশ্যন কেলকুলেট কৰে, তো অবভিয়াছলি ইট উইল টেল আছ এবাউট দ্য ফিনান্সিয়েল এণ্ড ইকনমিক ষ্টেটাছ, ৰাইট? আৰু ইণ্ডিকেট কি কৰিব? আমাৰ চাৰপ্লাছ হৈ আছে, ডেফিচিয়েট হৈ আছে, তাৰ পৰা আমি কি গম পাম? আমাৰ কাৰেঞ্চি ভেলুটো এপ্ৰিচিয়েট হৈ আছে নে ডিপ্ৰিচিয়েট হৈ আছে, এপ্ৰিচিয়েটিং নে ডিপ্ৰিচিয়েটিং, সেইটোও ক'ব, ৰাইট? আৰু গভমেণ্টে যেতিয়া ইমান ইনফৰমেশ্যন থাকিব, দেন গভমেণ্ট কেন টেক গুড ডিচিশ্যনছ ৰিগাৰ্ডিং ফিস্কেল এণ্ড ট্ৰেড পলিচি। এইবোৰ কমন চেন্স। এতিয়া যদি ষ্টেটমেণ্ট আহে, ইউ হেভ টু মাৰ্ক ইট কাৰেক্ট যে BOP আমাক কি কি ৰিভিল কৰে, কি কি মিনছ ইম্পৰ্টেঞ্চ হয়, কি কি আমি লাভ হয় BOP-ৰ পৰা, ৰাইট? দেন আমাৰ কাৰেণ্ট একাউণ্টৰ শ্ব' কৰে। কাৰেণ্ট একাউণ্টত কি হয়? shows the export on import of visible goods, that is the merchandise and goods, and invisible non-merchandise service transfer, right? এইবোৰো show কৰে আমাৰ কাৰেণ্ট একাউণ্টৰ কিমান ট্ৰানজেকশ্যন, because it
covers all economic transaction, right? তো current account য'ত আমাৰ visible আৰু invisible goodৰ আমাৰ import export টো show কৰে, right? তো যেতিয়া আমাৰ কেতিয়া হৈছিল কাৰেণ্ট একাউণ্টত সাৰপ্লাছ ডিউৰিং Q4 of 2023? Why? Due to higher service export and remittance despite the trade deficiency. Higher service export. Service to কি invisible ত আহে। Service to কেতিয়াবা আমি কি এতিয়া আপুনি কাকবা হেল্প কৰিলে চকুৰেতো চাব নোৱাৰে ন, শুনিব পাৰিম আমি। মই যদি দেখা নাই আপোনাক মানে জাষ্ট এটা চিম্পলিফিকেশ্যন আৰু এনেকে চিম্পল লজিকৰ লগত মনত ৰখাৰ চেষ্টা কৰিব যাতে এক্সামত ভিজিবলৰ আণ্ডাৰত আহিলে আপুনি মাৰ্ক নকৰে, আপুনি জানে যে ইনভিজিবল হয়। তো চাৰ্ভিচ ট্ৰান্সফাৰ ইনকাম নন মাৰ্চেণ্টাইজ অল দিজ আৰ কামছ আণ্ডাৰ ইনভিজিবল। অ'কে, ইনভিজিবল কি মাৰ্চেণ্টাইজ এণ্ড গুডছ, ৰাইট? দেন কেপিটেল একাউণ্টৰ আমাৰ ষ্টেটমেণ্টছবোৰো প্ৰিপেয়াৰ কৰে। তো কেপিটেল একাউণ্ট কি হয়? কেপিটেল এক্সপেণ্ডিচাৰ এণ্ড ইনকাম ইনক্লুডিং আমাৰ ইচিবি যিমান ইনভেষ্টমেণ্ট হয়, এফবিআই, এফপিআই, এইটো কেতিয়া Q4 of 20 show the net surplus হৈছিল আমাৰ। অ'কে, that is the 2024ত 2023 Q4ত আমাৰ এইটো কেপিটেল একাউণ্টত সাৰপ্লাছ হৈছিলে কিমানৰ 25 বিলিয়ন। তো সেইটো ধৰক নিউজত ইমান কাম নহয়, বাট আপুনি এইটো গম পাব লাগিব যে বিঅপিয়ে আমাৰ কাৰেণ্ট একাউণ্ট, কেপিটেল একাউণ্ট এইবোৰৰ স্টেটমেণ্ট দিয়ে। অ'কে, এণ্ড কাৰেণ্ট একাউণ্টত আমাৰ ভিজিবল ইনভিজিবল এইবোৰ ইনকামো দেখায়, আৰু কেপিটেলত আমাৰ কেপিটেল এক্সপেণ্ডিচাৰ এণ্ড ইনকাম দেখায় যিমান আমি ইনভেষ্টমেণ্ট কৰি আছো, হয় নে নহয়? তো এইবোৰ হ'ল বেচিক কনচেপ্ট ৰিগাৰ্ডিং বিঅপি। এতিয়া বিঅপিৰ কম্পনেণ্ট দুটা থাকে, এটা হ'ল এৰাৰ্ছ এণ্ড অমিশ্যন, ৰাইট, আৰু এটা হ'ল চেঞ্জেছ ইন ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভ। কি হয় এইটো? Errors and omission, it will reflect the country's inability to record errors and omission, inability to record all international transaction accurately. কাৰ component হয়? BOP. Second component কি হয়? Changes in foreign exchange reserve, shows movement in foreign currency asset held by, এইটোৱে কি show কৰে? যোনটো এইটো component হয় changes in foreign exchange reserve, it shows the movement in foreign currency asset. Foreign currency asset which is held by RBI and special drawing right balances. Okay, shows the movement in foreign currency asset, and that is why the name is changes in foreign energy foreign exchange reserve, because it shows the movement in foreign currency asset held by Dora, RBI and in special drawing rights SDR balances. Okay, BAP account can be a surplus or deficit. আমি চালো এতিয়া আমাৰ surplus হ'ল, কেতিয়াবা deficit হয়, right? A deficit can be breached by drawing from, যেতিয়া deficit হয়, import যদি বেছি হয়, আমি পইচা কিহৰ পৰা ওলাব পাৰিম? foreign exchange আমাৰ একাউণ্টৰ পৰা, আৰু যদি foreign exchangeৰ ৰিজাৰ্ভৰ পৰা আমাৰ short পৰি যায়, then it will lead to BOP crisis, right? তো surplus সদায় যে ভাল হয় সেইটো নহয়, কিয়? Because it indicate reduce domestic investment and economic activity. মানে সদায় এক্সপোৰ্ট হৈয়ে আছে, ইম্পোৰ্ট হোৱাই নাই, মানে আমাৰ ডিমাণ্ডটোও কমি আছে। মানে আমাৰ কি ডমেষ্টিক ইনভেষ্টমেণ্টটো কমি আছে, ইনভেষ্টমেণ্ট কৰাই নাই আমি কিবা নতুন বস্তুত, সেইকাৰণে আমাৰ ইম্পোৰ্ট কৰিব লগাই হোৱা নাই, ইকনমিক এক্টিভিটিটো চাগে আমাৰ কমি গৈছে, হয় না নহয়? সাৰপ্লাছ সদায় যে সাৰপ্লাছ আমাৰ এক্সপোৰ্টে হৈ আছে। অলছ' চিমিলাৰলি ডেফিচিয়েট সদায় বেয়া বুলি নহয়, বিকজ ইট কেন সিগনেল ষ্ট্ৰং ডমেষ্টিক ডিমাণ্ড এণ্ড ইনভেষ্টমেণ্ট। মানে ডেফিচিয়েট কেতিয়াবা কি বেছি ইম্পৰ্ট কি কাৰণত হয়? কেতিয়াবা আমি ইনভেষ্টমেণ্ট বহুত কৰো নহয় আমাৰ ফিউচাৰৰ প্ৰডাকশ্যন ইউনিটছ কেপাচিটিবোৰ বঢ়াবৰ কাৰণে। তো ইট ইজ এ গুড চাইন চামটাইমছ যে আমি ইনভেষ্টমেণ্টৰ বাবে আমাৰ ডিমাণ্ড বাঢ়িছে, ডমেষ্টিক ডিমাণ্ড, চ' উই ৱাৰ ইম্পৰ্টিং দ্য থিংছ, ৰাইট? তো সদায় surplus is not always good and deficit is not always bad. তো it's just concepts, যিমান মই কৈ গৈছো জাষ্ট মনত ৰাখিলে হ'ল, ইমান টেকনিকেল ভিতৰত সোমাব নালাগে বস্তুবোৰৰ। অ'কে, তো এক্সাম পাৰ্সপেক্টিভৰ পৰা পঢ়ক, ইউ আৰ নট হিয়াৰ টু বিকাম এন ইকনমিষ্ট, ৰাইট? জাষ্ট ইউ হেভ টু ন' দ্য বেচিক থিংছ, বেচিক ডিফাৰেঞ্চ, অ'কে? যাতে প্ৰিলিমছত আপুনি যিমান এপ্লাই কৰিব নলেজ আপোনাৰ, অ'কে, ইউ উইল নিড আ নলেজ, বাট চিম্পলকে বস্তুটো যেতিয়া পঢ়িব উইদাউট এনি দিমাগ কা জোৰ অভাৰ চাচ টেকনিকেল, এইটো কেনেকুৱা হ'ল এক্সেক্টলি, এইটো কেনেকুৱা হ'ল, এইটো হ'বই নোৱাৰে, কেলকুলেশ্যন কৰি আছে, এইবোৰ নকৰিব। অ'কে, জাষ্ট ন' দ্য বেচিক ডিফাৰেঞ্চ, জাষ্ট ন' দ্য বেচিক থিংছ, অ'কে, এণ্ড জাষ্ট প্ৰেক্টিচ মক্স টু টেষ্ট যে আপুনি বেচিক থিংছবোৰ আপুনি এপ্লিকেশ্যনত কামত আহি আছে নে নহয়। অ'কে, চ' দিজ আৰ দ্য থিংছ।
I hope এতিয়া BOP related আপোনাৰ যদি BOP ৰ কি advantage হয় এইটো আহে যদি question you will mark it correct কি current account capital account ত কি চাই কি major difference ইয়াত visible non visible ইয়াতে ECB FDI FPA investment based বেছি হয় capital obviously that is the capital BOP কি হয় component কি দুটা আছে then ইয়াতে কেতিয়াবা surplus আৰু deficit why extreme of anything is bad right I hope you get it. নেক্সট আমাৰ নিউজ হ'ল ক্ৰেডিট ডিপজিট ৰেচিঅ' এইটো কি হয় নিউজত RBI is concerned about bank with high credit ratios, notably exceeding the industry average of 80%. So high credit deposit ratio report RBI is concerned into whole news okay. But as an aspirant, we have to know what is credit deficit ratio. এখানে high হওয়ার কারণে RBI কিয় concern হলে? Because credit deposit ratio is the financial metric that shows the percentage of bank total deposit that are given out as a loans. Okay, কিমান লোন দিছে বেংকে that is the percentage of bank total deposit যিমান বেংকত থাকে তাৰ পৰা লোন কিমান দিয়া গৈছে সেইটোক আমি গম পাওঁ কিহৰ দ্বাৰা credit and deposit ratio তো obviously যেতিয়া higher CD ratio থাকিব কি indicate কৰিব মানে large portion of bank deposit is being used for lending তো এইটো কি লিকুইডিটিটো কমি যাব নহয় বেংকৰ বেছিভাগ লোনে দিয়া গৈছে আৰু যদি নাহে ক্ৰেডিট ৰিস্কটোও হৈ যায় যদি লোনে ডিফল্ট মানি লণ্ডাৰিং কেছ বা কিবা আমাৰ বেড এছেটছ হৈ যায় বেড বেংকৰ আকৌ হেল্প লাগিব বস্তুবোৰ হয়নে নহয় যদি আপুনি লোন লৈছে আপুনি যদি নিদিয়ে কিবা কাৰণত তেনেকুৱা আৰু লিকুইডিটিটো কমি যাব আমি কিবা ডেইলি আমাৰ অনগোয়িং প্ৰচেছৰ কাৰণে পইচা কমিব পাৰে মানে সেইটো নহয় যে আমাৰ আৰু আপোনাৰ হ'ব বাট অভাৰঅল চাব গ'লে পাৰ্সপেক্টিভটো লিকুইডিটিত কম হ'ব ন চিম্পল ভাষাত আকৌ বুজিব আপোনাৰ লগত 500 rupees আছে আপুনি লোন দি দিলে 400 এতিয়া অনলি 100 তো লিকুইডিটিটো এফেক্ট হ'ব ন এতিয়া আপুনি 100 10 টকা 10 টকাকে 10 জনকে দিব পাৰিব 30 মানুহ আহিলে কেনেকুৱা দিব লিকুইডিটি ইম্পেক্ট হ'ব আৰু যোনে আপোনাৰ পৰা 400 লৈছে সেইটো দিব নে নাই সেইটোওতো গেৰেণ্টি নহয় মানে হয় কিছুমান বস্তুটো অবভিয়াছলি গিৰবি ৰাখে বহুত বস্তু হয় নে নহয় কিবা এনেকুৱা পেপাৰ বেংকেতো এনে আৰু লোন যাক তাক নিদিয়ে আৰু ইট হেজ দ্য প্ৰপাৰ প্ৰচিডিউৰ বাট হয় ন এনেকুৱা বেড বেংক বেড লোনছ এইবোৰ তো such things are like এইকাৰণে আমাৰ হাই যেতিয়া CD ratio হয় RBI is concerned because it will impact liquidity and credit risk তো RBI has directed bank কি কৈছে যে তোমালোকে নেৰ' কৰা গেপটো যাতে ক্ৰেডিট এণ্ড ডিপজিট গ্ৰ'থৰ গেপটো সেইবোৰ যাতে হাই ক্ৰেডিট ৰেচিঅ' নহয় ৰাইট আৰু ইয়াত এটা নিউজ আছিলে যে according to RBI financial stability report the CD ratio has risen steadily reaching 78 point this by December over 75% of bank CD ratio above 75% are private sector bank বেছিভাগ private sector bankত CD ratio টো বাঢ়িছে আৰু এটা fact examৰ কাৰণে financial stability report কাৰ দ্বাৰা আমাৰ means who publish the financial stability report যদি আহে it's RBI আৰু কুৱেশ্যনত কেতিয়াবা স্পিডিলি এইটোতো ভুলে হ'ব এক্সামত এলিমিনেশ্যন হয় আমি পঢ়িছো ক'তবা ইউটিউবত নহয় ইয়াতে যদি আহে the CD ratio has risen steadily yes it is correct নিউজপেপাৰ দিয়া আছে okay আৰু চবতকে বেছি প্ৰাইভেট চেক্টৰ বেংকত হৈ আছে চ' ৰিজন কি হ'ব পাৰে reasons for high CD include robust credit growth টো বাঢ়ি গৈছে particularly in retail and MSME sector সেইকাৰণে বেছি লোন লোৱা হৈছে হয়নে নহয় ডিপজিটটো বহুত শ্ল' হৈ আছে বহুত মানুহে আজিকালি ছেভিংছ কৰিব নিবিচাৰে towards investment shift in consumer ইনভেষ্টমেণ্টৰ ঠাইত ছেভিংছ কৰিব বিচাৰে বাট এনে চিম্পল ছেভিংছ কৰিব নিবিচাৰে সেনেকুৱা বস্তু বহুত হৈ যায় so slower deposit growth due to competitive pressure and shift in consumer savings behavior towards investment right then high CD ratio can pressure net interest margin increase liquidity risk and elevate credit risk for bank as we have already discussed right so it is all about credit ratio that is credit deposit ratio that is CD ratio okay RBI financial stability report publish kore okay and steadily is correct right so it was all about this news then Assam specific আমাৰ কি flood চলি আছে so floods in news তো আমি last classত পঢ়িছিলো about Brahmaputra river the tidbits of Brahmaputra river এতিয়া চাও অসমত flood কিয় আহে কিছুমান reason for your mains perspective okay
Also tributaries. So কৰ পৰা আহে? Brahmaputra river coming from Kailash range, মানে high elevation, the river get highly sedimented by the time it enter low elevation. আমাৰ তিব্বেতৰ পৰা যে চাংপো river, তাৰ আমাৰ হাইটটো কিমান? সেই এৰিয়াৰ হাইটটো 5000 মিটাৰ, এণ্ড ব্ৰহ্মপুত্ৰ ভেলীলৈ আহোঁতে আহোঁতে কিমান হৈ যায়? 100 মিটাৰ। তো অবভিয়াছলি ইমান এটা হাইটৰ পৰা ইমান যেতিয়া তলত আহিব, পানীৰ ফ'ৰ্চটো কিমান থাকিব, হয়নে নহয়? আৰু তাৰ লগত কিমান ছেডিমেণ্টছ আহিব, ৰাইট? তো ছেডিমেণ্টছ হ'লে কি হ'ব? এইটো ধৰক পানী হয়, কিন্তু বহুত ছেডিমেণ্টছ আহিলে, ইয়াতে ইমান ছেডিমেণ্টছ আহিলে, তো পানীৰ লেভেলটো বাঢ়িয়ে যাব তলত, বিকজ ইমান ছেডিমেণ্ট মাৰ্ড এইবোৰ জমা হৈ যায়, চিল্ড ছেডিমেণ্ট অন অল, অবভিয়াছলি। তো ইট ইজ দ্য চেলেঞ্জ, এইকাৰণে ফ্লাড সোনকালে আহি যায়। এণ্ড আগেইন দ্য মনচুন ৰিজন, ৰাইট? আমাৰ এনুৱেল ৰেইনফল এভাৰেজেছ ফ্ৰম 2900 মিলিমিটাৰ উইথ মেক্সিমাম প্ৰেচিপিটেশ্যন ক'ত হয়? জুন এণ্ড জুলাই। তো সেইটোতো হয়। আৰু আমাৰ অসমৰ যোনটো মেপ হয়, আপুনি চাব চাৰিওপিনে আপোনাৰ হিলি এৰিয়া, দেট ইজ অৰুণাচল, নাগালেণ্ড, মণিপুৰ, মিজোৰাম, মেঘালয়, হিলি এৰিয়া। তো উইণ্ডটো ট্ৰেপ হৈ যায় সেইটো ৰিজনত অসমৰ, তো বেছি বৰষুণ হ'বই, হয়নে নহয়? দেন ট্ৰিবিউটাৰিজৰ লগত ছেডিমেণ্টটো কি হয়? গোটেই আমাৰ বেংকৰ পৰাও যিমান soil sediment লৈ যায়, তো সেইটো কাৰণে কি হয়? As sedimented river move through the state along with the tributaries, they take with them soil and sediment from banksৰ পৰাও soil sediment লয়, tributaries যিমান আছে। So soil erosion হয় সেইটোৰ বাবে, হয় নে নহয়? Then river expand হয় as it get more area, right? And expand হলে কি? ফ্লাডটো বেছি হয়। Then embankments, সেইটো বনোৱাটো হয়, কিন্তু ইমান low quality বনোৱা হয়, ৰাইট? তো এইকাৰণে সেইটো বনাই উঠিও এটা চেলেঞ্জ, এডেড চেলেঞ্জ হৈ গৈছে। মাড এম্বাংকমেণ্ট বেছি বনোৱা হয়, তো সেইটো কাৰণে মাডটো ভাঙিবই। আৰু এইবোৰ কণ্ট্ৰেক্টৰে কি কৰে? বছৰ বছৰ কণ্ট্ৰেক্ট পোৱাৰ কাৰণে সেইবোৰে হৈ থাকে বস্তুবোৰ। গভৰ্ণমেণ্ট পলিচিজ আৰ গুড, বাট ইমপ্লিমেণ্টেশ্যন হ'ব পাৰে ষ্টেক হোল্ডাৰ্ছৰ লগত কলাবৰেশ্যন, সেইবোৰ ভালকে নহয়, হয় নে নহয়? দেন পপুলেশ্যন বুম, মানে আমাৰ যিমান ঘৰ যিমান বস্তু হৈ আছে, তাৰ কাৰণে কি হয়? ড্ৰেইনেজ চিষ্টেমটো বেয়া হৈ আছে, ৰাইট? পপুলেশ্যন বাঢ়িছে, তাৰ পৰা কি হৈ আছে? ড্ৰেইনেজ চিষ্টেমৰ পানীটোও নদীত গৈ আছে, ৱাটাৰ আগেইন দ্য কি হয়? ৱাটাৰ লেভেলটো বাঢ়ি গৈ আছে। দেন আপোনাৰ ড্ৰেইনেজ চিষ্টেম, ঘৰত ইমান আৰ্বানাইজেশ্যন, ভাল ড্ৰেইনেজ চিষ্টেমেই নহয় চিটিত, সেইকাৰণে কিমান ফ্লাছ ফ্লাড দেখা পাওঁ 2 ঘণ্টা বৰষুণ হ'লে, হয় নে নহয়? দেন ডিফৰেষ্টেশ্যন, হিল কাটিং, এইবোৰতো আছেই। ইয়াৰ লগে লগে যিমান মানুহ আহিব, ডিফৰেষ্টেশ্যন, ফৰেষ্ট এৰিয়াও যাব থাকিবলৈ, ক'ত থাকিব নহ'লে? বা ডিফৰেষ্টেশ্যন কৰিব, হিল কাট কৰিব, এনক্ৰচমেণ্ট, তো এনক্ৰচমেণ্ট ইলিগেল ৱেটলেণ্ডৰ কাষতো ঘৰ থাকিব। চ' সেইবোৰ আৰু আমাৰ ফ্লাড চিটুৱেশ্যন বেয়া কৰি দিয়ে। তো all these points you can mention in your mains examination, no matter if it comes under GS5, that is Assam based paper, or আপোনাৰ কি, that is GS3 disaster management paper. You can write all these topics. এতিয়া আমাৰ tributaries বহুত আছে, we have to know the name. আপুনি ঘৰত এবাৰ আজি after this class এবাৰ মেপত চাবচোন, নিজে এবাৰ পিক্টোগ্ৰাফিক মেমৰি মনত থাকিব। নৰ্থ টু চাউথ, ইষ্ট টু ৱেষ্ট ডাইৰেকশ্যন কেতিয়াবা এনেকুৱা এৰেঞ্জ কৰিব দিব। নৰ্থ বেংক ট্ৰিবিউটাৰিজ কি কি হয়? সুবানচেৰি, চিয়াং, ৰাইট? দেন কামেং, ধনচিৰি, মানস, সংকোচ, জিয়াধল, দেন পুঠিমাৰী, পাগলাদিয়া, দেন চম্পামতি, দেন কি সৰলবাংগা, দেন হয় নে নহয়? এইবোৰ কি হয়? নৰ্থ বেংক ট্ৰিবিউটাৰিজ। ইউ হেভ টু ৰিমেম্বাৰ ইট বিকজ ইউ আৰ ইন আছাম এণ্ড APSC কাৰণেতো ইম্পৰ্টেণ্ট হৈ যায়, ৰাইট? দেন চাউথ বেংক ট্ৰিবিউটাৰিজ কি হয়? নোৱা দেহাং, বুঢ়ী দেহাং, দেবাং, দিখিউ, ধনচিৰি, কপিলি, দিগাৰু, দুধনাই, কৃষ্ণাই, জিঞ্জিৰান, কুলচি আৰু ভোগদৈ, ৰাইট? তো ইউ হেভ টু ৰিমেম্বাৰ দ্য একজেক্ট, সেনেকুৱা নহয় যে আপোনাক মেপ বনাব দিব, কিন্তু আপোনাৰ আইডিয়া হ'ব লাগিব নৰ্থ ট্ৰিবিউটাৰিজ কোনটো হয়। আপোনাক যদি কৈ দিয়ে মানস ইজ এ চাউথ বেংক ট্ৰিবিউটাৰিজ, নো, ইউ শুড নো যে ইট এক্সিষ্ট ইন নৰ্থ, অ'কে? আপুনি অফিচাৰ হ'ব গৈ আছে, তো আপুনি টেকল কৰিব লাগিব ইন কামিং ডেজ, ৰাইট? আফটাৰ ইউ চিলেক্টেড টু দিছ পষ্ট। চ' ইয়াতে নৰ্থ বেংক, ইয়াতে চাউথ বেংক, তো ইউ শুড নো কোনটো বেছিক ডিফাৰেঞ্চ ইষ্ট টু ৱেষ্ট, অলপ চাই ল'ব ঘৰত গৈ। ট্ৰিবিউটাৰিজ মই নাম দি দিছোঁ আপোনাক, অ'কে? চ' দিছ ৱাজ অল এবাউট টুডেজ আছাম বেছ ফেক্ট। এইটো কুইজ ফৰ দ্য ডে, ইউ হেভ টু আনচাৰ ইট, অ'কে? আনচাৰ ইট ইন দ্য কমেণ্ট ছেকশ্যন। কি আনচাৰ হ'ব? চিকিউৰিটি, social security coverage under employment state insurance scheme কি আহে? এজ আমাৰ gig worker employment, এইবোৰ social security বোৰ নিউজত আছিলে, so I have given you this quiz. Then last classৰ answer, যে human rights under
युनिव्हर्सल डिक्लेरेशन ऑफ ह्युमन राईट कोणतं कोणतं आहे इटू तीनटाই आहे. राईट टू एज्युकेशन, राईट टू इक्वल ॲक्सेस टू पब्लिक सर्व्हिस, राईट टू फूड. Both like three of these are correct. Okay, so this was it for today's session. And Amar, as you know, who are daily listening to this newspaper analysis, Amar Nizorata initiative solely as to cover the most important current affairs part for GS paper 5 for the upcoming mains. So if you are interested, you can enroll. You will be having the PDF with highlighted keywords so that you can have the last minute revision. Okay, so that's it for today, guys. Apnaloke, if you like the session, do share among with your friends, colleagues, okay, and comment section. Not obviously reply Dibo. Thank you. Have a good day.